নমস্কাৰ বন্ধুসকল কেনেকুৱা খবৰ আপোনালোকৰ ভালনে এতিয়া আজি মই এই ভিডিঅ'টোত আপোনালোকক জনাম নাথিং ফোন 1 2022ৰ আটাইতকৈ ট্ৰেন্ডিং স্মাৰ্টফোনটোৱে হ'ল নাথিং ফোন 1 নাথিং কোম্পানী প্ৰথমটো স্মাৰ্টফোন লঞ্চ কৰিছিল নাথিং ফোন 1 ইটো এতিয়া অফাৰত আপোনালোকে 26-27 হাজাৰত পাই যাব তাৰে লগত ইটোৰ লগত এটা ৰিলেটেড নিউজ আছে সেই কাৰণে আপোনালোকক মই কৈ আছো Android 13 চলি আছে বহুত স্মাৰ্টফোন যিবিলাক নতুন স্মাৰ্টফোন ইউজাৰ আছে তেওঁলোকে Android 13 ইউজ কৰি আছে যিবিলাক এবছৰ পুৰণি ইউজাৰ সেইবিলাকে Android 11 ইউজ কৰি আছে 11-12 টো ইউজ কৰি আছে এতে 11 Android 14 অতি সোনকালে আপোনালোকে নাথিং ফোন 1 ত দেখিবলৈ পাব আৰু লগতে যিবিলাক নাথিং ফোন ইউজাৰে মোৰ ভিডিঅ'টো চাই আছে আপোনালোকে অতি সোনকালে Android 14 আপোনালোকৰ স্মাৰ্টফোনত দেখিবলৈ পাব আৰু ইয়াৰ লগত এটা নাথিং ফোন 2 কেতিয়া আহিব ইটো নাথিং স্মাৰ্টফোন নাথিং ব্ৰেণ্ডৰ আটাইতকৈ পপুলাৰ স্মাৰ্টফোন হ'ল নাথিং ফোন 1 এতিয়া আটাইতকৈ পপুলাৰ হ'ব গৈ আছে নাথিং ফোন 2 ফ্লিপকাৰ্টত লিস্টেড হৈ গৈছে আপোনালোকে ফ্লিপকাৰ্টত গৈ চাব পাৰে পিছফালৰ ডিজাইনটো আপোনালোকে ধৰিব পাৰিব আৰু আপোনালোকৰ এই স্মাৰ্টফোনটো কেতিয়া লঞ্চ হ'ব নাথিং ফোন 2 প্ৰাইজিং কিমান লঞ্চ প্ৰাইজিংটো হেকত কৈ আছো লঞ্চিং ডেটটো আপোনালোকৰ ডাইৰেক্টলি ক'ব নোৱাৰি ব্ৰাজিলত যেতিয়া সামৰ পৰিব মানে এটো ব্ৰাজিলৰ ব্ৰেণ্ড হয় ন সামাৰ অফ দা সিজন এনেকে ডেটত লেখা আহিছে সামাৰ অফ দা সিজন লেখা আহিছে মানে আপোনালোকে জুনৰ এণ্ডত আপোনালোকে নাথিং ফোন 2 লঞ্চ হ'ব আৰু ইয়াৰ প্ৰাইজিংটো অলপ নাথিং ফোন 1 তকৈ 2-3 হাজাৰ লঞ্চিং প্ৰাইচটো বেছি হ'ব অফাৰত আপোনালোকে 27-28 হাজাৰত পাই যাব নাথিং ফোন 1 কিন্তু আপোনালোকে যেতিয়া নাথিং ফোন 2 লঞ্চ হ'ব হিটো আপোনালোকৰ 35000 হ'ব 35000 ৰ ওপৰতো হ'ব পাৰে তলতো হ'ব পাৰে মানে 35000 এটা মিনিমাম ধৰি লওক নাথিং ফোন 2 ভিডিঅ'টো যদি চাই ভাল লাগিছে আপোনালোকে লাইক কমেন্ট শেয়াৰ কৰিব ধন্যবাদ